গতিকে আপোনালোক সকলোকে স্বাগতম জনাই এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ দিবলৈ বিচাৰিছোঁ, কিয়নো জিপি সিঙৰ একশ্যন কণ্টিনিউ আছে। অসম আৰক্ষীৰ দাগী আৰক্ষীৰ বৰ্খাস্ত যেনেধৰণৰ কৰি থকা হৈছিল, আজিৰ দিনটোৰ আপডেট অৰ্থাৎ পঞ্চম দিনাও ডিজিপি জিপি সিং অৰ্থাৎ অসম আৰক্ষীৰ সেই একশ্যন কণ্টিনিউ আছে। প্ৰথমে আৰম্ভণি হৈছিল এওঁক পৰা। এওঁ আছিল ঘগ্ৰাপাৰ থানাৰ অ' চি বিমান ৰয়। এওঁ কুকাণ্ডৰ পাছতে অসম আৰক্ষী লজ্জানত হৈছিল, প্ৰথমবাৰৰ বাবে এওঁক বৰ্খাস্ত কৰিছিল অসম আৰক্ষীৰ পৰা। তাৰ পাছত এওঁ নিপু কলিতা ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল, বিভিন্ন সময়ত আৰক্ষীক দাগ লগাইছিল, খাকী পোছাক পৰিধান কৰি নিজকে সৰ্বে সৰ্বা ভাবি লৈছিল, আৰু তাৰ পাছত এইগৰাকী নিপু কলিতাকো বৰ্খাস্ত কৰা হৈছিল। তৃতীয়গৰাকী আছিল এইগৰাকী সৰস্বতী হাছনু, যিগৰাকী সৰস্বতী হাছনুৱে বদ্ৰী প্ৰসাদ বাৰুৱাটীৰ সৈতে মিলি তেওঁ এটা নেক্সাছ চলাই গৈছিল। এইগৰাকী আছিল মিয়াছুদ্দিন আলী, যিগৰাকী শেহতীয়াকৈ উলুবাৰী কাৰ্যালয়ত কৰ্মৰত আছিল। পূৰ্বেও তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল, কিন্তু উলুবাৰী কাৰ্যালয়ত পুনৰ ঘোষ লৈ তেওঁক গ্ৰেপ্তাৰ কৰিছিল আৰু ডিজিপিয়ে বৰ্খাস্ত কৰিছে। আৰু আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ আপডেট, এইগৰাকী যিগৰাকী দেখিছে আৰক্ষী কনিষ্টবল, এইগৰাকী আৰক্ষী কনিষ্টবলক আজিৰ দিনটোত বহিষ্কাৰ কৰা হৈছে। কেৱল এওঁ নহয়, এওঁৰ আন এগৰাকী সহযোগী তেওঁকো আজিৰ দিনটোত অসম আৰক্ষীয়ে বহিষ্কাৰ কৰিছে। আৰু সেইবাবেই কৈছোঁ ডিজিপি জিপি সিঙৰ একশ্যন কণ্টিনিউ আছে। গ্ৰাফিক্স প্লেটত সেই বিগ ব্ৰেকিং জনাবলৈ বিচাৰিছোঁ এই মুহূৰ্তত। ডিজিপি জিপি সিঙৰ একশ্যন কণ্টিনিউ, অসম আৰক্ষীৰ দাগী আৰক্ষীক লৈ একশ্যন কণ্টিনিউ আছে। পঞ্চম দিনাও চাকৰি গ'ল দাগী আৰক্ষীৰ। হাতিঙিমাৰী দুগৰাকী আৰক্ষী কনিষ্টবলক বৰ্খাস্ত কৰা হৈছে। ৰোশন আলী আৰু আশ্ৰাফুল আলম নামৰ দুগৰাকী কনিষ্টবলক বৰ্খাস্ত কৰা হৈছে। 2017 চনত ডকাইতি কৰিছিল দুয়োগৰাকী আৰক্ষীয়ে। এখন চাহৰ দোকানৰ পৰা লুটি নিছিল কেইবা লাখ টকা। আৰক্ষী পোছাক পৰিধান কৰি ডকাইতিত নামিছিল দুই আৰক্ষী। এখন চাহৰ দোকানৰ পৰা লুটি লৈ গৈছিল কেইবা লক্ষাধিক টকা। আৰু তাৰ পাছত 2022 চনত হাত ছিঙিমাৰিলৈ বদলি হৈছিল দুয়োগৰাকী আৰক্ষী। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আজিৰ দিনটোৰ বিগ ব্ৰেকিং আপডেট, পঞ্চম দিনৰ আপডেট, যে দুগৰাকী আৰক্ষীক আজিৰ দিনটোতো বহিষ্কাৰ কৰা হৈছে অসম আৰক্ষীৰ পৰা। পঞ্চম দিনাও চাকৰি গ'ল দাগী আৰক্ষীৰ। হাতিঙিমাৰীৰ দুগৰাকী আৰক্ষী কনিষ্টবলক বৰ্খাস্ত কৰা হৈছে। ৰোশন আলী আৰু আশ্ৰাফুল আলম নামৰ দুগৰাকী কনিষ্টবলক বৰ্খাস্ত কৰা হৈছে। 2007 চনত ডকাইতি কৰিছিল দুয়োগৰাকী আৰক্ষীয়ে। এখন চাহৰ দোকানৰ পৰা লুটি নিছিল কেইবা লক্ষাধিক টকা। 2022 চনত হাতিঙিমাৰীলৈ বদলি কৰা হৈছিল দুয়োগৰাকী কনিষ্টবলক। আৰু শেহতীয়াকৈ আজিৰ দিনটোৰ আপডেট, ডিজিপি জিপি সিঙৰ নেতৃত্বাধীন অসম আৰক্ষীৰ এতিয়া যেনেধৰণৰ অধিক শক্তিশালী কৰা দেখিবলৈ পোৱা গৈছে, বা অসম আৰক্ষীৰ দাগ লগাটো এতিয়া যেনেধৰণৰ বিচৰা নাই গৃহ বিভাগে, ঠিক সেইদৰে আজিৰ দিনটোৰ আপডেট, পঞ্চম দিনৰ আপডেট, আজিৰ দিনটোতো দুগৰাকীকৈ দাগী আৰক্ষী কনিষ্টবলক আজিৰ দিনটোত বৰ্খাস্ত কৰা হৈছে। এখন চাহৰ দোকানৰ পৰা দুয়োৱে ডকাইতি কাণ্ড সংঘটিত কৰি লুটি লৈ গৈছিল কেইবা লক্ষাধিক টকা। তিন তারিখে আমি দুইজন ইউ বি সি বুলি কয়, যিহেতু রঙা টুপি যে পিন্ধে তো ইউ বি সি বুলি কয়, ইউ বি সি দুটা সিপাহী আমি চাকরির পর ডিসমিস করা হয়েছে। কথাটো তেনেকা 2017-ত ইহঁতৰ পোস্টিং আছিলে গোৱালপাৰা ডিষ্ট্ৰিক্ট। সেই তেতিয়া হেনতে আগিয়া থানা অন্তর্গত মানে আন্ডারত এজন মানুহে, পাব্লিক মানুহ আৰু এজন মানুহে এটা হোটেলত চাহ খাই থাকোঁতে এই মানুহজন হেনতে গম পালে নেকি পয়সা আছে বুলি। এই মানুহজন চাহ খাই থাকোঁতে এই এখেতৰ বেগটো
টেবুলৰ ওপৰত থোৱাত আছিলে। তাৰপাছত এই দুইজন মানুহ লগতে কোনোবা থাকিব পাৰে, কিন্তু আমাৰ যিটো হাতত আমাৰ ডিপিটো আহিছে, দুজনৰ কথা দুজনৰ কথাই ক'ম আৰু, সেই তেতিয়া সেই এজন মানুহ চাহ খাই থাকোঁতে বা কিবা খাই থাকোঁতে হোটেলত এই দুজন মানুহ আহি, এই দুজন চিপাহী, এজন আছে আশরাফুল আলম, তারপর এজন আছে আশরাফুল আলমর UBC 92 নম্বরট, তারপর এজন আছে UBC 90 এইটো রৌচন আলী। সেই তেতিয়া দুজনারে গোয়ালপাড়া ডিস্ট্রিক্টর সিপাহী আছিলে, কিন্তু ইন দ্য মেইন টাইম ইয়াতে ট্রান্সফার হয়ে গেল। তারপর এই মানুষজন চা খাই থাকতে এই পয়সা থাকা ব্যাগটো এতে উঠাই পেলাই লৈ গেল দিন দেড়টা তো দুটার ভিতর আর। তারপর এই এনকোয়ারি কিবা কিবি হয়ে পেলায় এটা ধরা পড়লে আর মানুষ আইডেন্টিফাই হয়েছে। তারপর ক্রিমিনেল কেস যুক্ত কেস থানাত যুক্ত হয়েছে তো হয়ে আছে আর, কিন্তু আমার ডিপার্টমেন্টালি যুক্ত ডিপি বলে কয় ইনশর্ট ডিপার্টমেন্টাল প্রসিডিং, সিহঁতর দুজন এগেইনস্টত গোয়ালপাড়া ডিস্ট্রিক্ট অথরিটিয়ে পুলিশ অথরিটিয়ে ডিপি ড্র করেছে। ডিপি ড্র করে থাকতে হেঁতে এনকোয়ারি চলি আছে, কিন্তু ইন মেইন টাইম এই মানুষজন ইয়াতে ট্রান্সফার দিলে কেতিয়া আইছিলে আমার ইয়াতে 22তে আইছে, যা বছর গোয়ালপাড়া ডিস্ট্রিক্টরা এই দুজনও আমাক ইয়াতে ট্রান্সফার দিলে। আর ট্রান্সফার দিয়ার পাছত আমি সেই তেতিয়ালৈকে তো গম নাপাও। তারপর এই আজি যোৱা মাহত এটা এজনের ডিপি 10 তারিখ আহিলে, ফাইন্ডিংস তো যেটো এনকোয়ারি ডিপি উপর গোয়ালপাড়া ডিস্ট্রিক্টে এনকোয়ারি সেনকোয়ারি সব কমপ্লিট করে, যেহেতু হেঁতে মানুষ ইয়াত যেটো আহি গেল হেঁতে পানিশমেন্ট দিয়াটো তাতে এইটো নিয়ম নহয় আর। গতি এই ডিপি ফাইলটো এজনের 10 তারিখ আহিছে যোৱা মাহত, এজনের আহিছে 13 তারিখ। তারপর ইয়াত আমার কামটো হল এতিয়া পানিশমেন্ট দিয়া, বুঝছে, ক্রিমিনেল কেস এটো আগিয়া পিএস কেস নম্বর কিমান আছিলে, এটো আগিয়া পিএস কেস নম্বর 17 2017, হ্যাঁ 2017 আন্ডার সেকশন 394 মানে রবারি দিন ডাকাত বলে কয় আর অসমিয়াত, কিন্তু ডাকাত কয় এই তলতো আর রবারি আর একই বস্তু আর, কারবার বস্তু কাড়ি নিয়া কারবার বস্তু চুর করে নিয়া এইটো আর। এই উপর ডিপি লওয়া হয়েছে, হেঁতক দোষী পোৱা হৈছে।